হয় আমাৰ ঘৰটো অতি পিছপৰা অঞ্চলত অৱস্থিত, মাজত নদীখন আছে আৰু আমাৰ মহাবিদ্যালয়কো বহুত দূৰ হয়। বহুত কষ্ট কৰি পেলাই পঢ়িছিলোঁ, নৈত কেতিয়াবা নিজেই নাও মাৰি যাওঁ, তেনেকৈ কষ্ট কৰি মেলি পঢ়িছিলোঁ। আৰু মহাবিদ্যালয়খন যিহেতু আমাৰ ভেঞ্চাৰ হয়, গভৰ্ণমেণ্টেল নহয়, গতিকে আমাৰ বাইদেউহঁতে বিনা বেতনে আমাক যি কষ্টৰে শিক্ষাদান কৰিলে, তেওঁলোকো এতিয়া মোৰ ৰিজাল্টৰ কাৰণে তেওঁলোকো সুখী হৈছে। আৰু মই সকলোৰে মুখত যেতিয়া হাঁহি বিৰিঙাব পাৰিছোঁ, মোৰো অলপ আনন্দ পাইছোঁ। মই ব্ৰহ্মপুত্ৰ জ্যেষ্ঠ মাধ্যমিক বিদ্যালয়ৰ পৰা 84.2% নম্বৰে উত্তীৰ্ণ হৈছোঁ। ভৱিষ্যতে মই এগৰাকী শিক্ষয়িত্ৰী হোৱাৰ সপোন আছে। হয় আমাৰ ঘৰটো অতি পিছপৰা অঞ্চলত অৱস্থিত, মাজত নদীখন আছে আৰু আমাৰ মহাবিদ্যালয়কো বহুত দূৰ হয়। বহুত কষ্ট কৰি পেলাই পঢ়িছিলোঁ, নৈত কেতিয়াবা নিজেই নাও মাৰি যাওঁ, তেনেকৈ কষ্ট কৰি মেলি পঢ়িছিলোঁ। আৰু মহাবিদ্যালয়খন যিহেতু আমাৰ ভেঞ্চাৰ হয়, গভৰ্ণমেণ্টেল নহয়, গতিকে আমাৰ বাইদেউহঁতে বিনা বেতনে আমাক যি কষ্টৰে শিক্ষাদান কৰিলে, তেওঁলোকো এতিয়া মোৰ ৰিজাল্টৰ কাৰণে তেওঁলোকো সুখী হৈছে। আৰু মই সকলোৰে মুখত যেতিয়া হাঁহি বিৰিঙাব পাৰিছোঁ, মোৰো অলপ আনন্দ পাইছোঁ। মই ব্ৰহ্মপুত্ৰ জ্যেষ্ঠ মাধ্যমিক বিদ্যালয়ৰ পৰা 84.2% নম্বৰে উত্তীৰ্ণ হৈছোঁ। ভৱিষ্যতে মই এগৰাকী শিক্ষয়িত্ৰী হোৱাৰ সপোন আছে। হয় আমাৰ ঘৰটো অতি পিছপৰা অঞ্চলত অৱস্থিত, মাজত নদীখন আছে আৰু আমাৰ মহাবিদ্যালয়কো বহুত দূৰ হয়। বহুত কষ্ট কৰি পেলাই পঢ়িছিলোঁ, নৈত কেতিয়াবা নিজেই নাও মাৰি যাওঁ, তেনেকৈ কষ্ট কৰি মেলি পঢ়িছিলোঁ। আৰু মহাবিদ্যালয়খন যিহেতু আমাৰ ভেঞ্চাৰ হয়, গভৰ্ণমেণ্টেল নহয়, গতিকে আমাৰ বাইদেউহঁতে বিনা বেতনে আমাক যি কষ্টৰে শিক্ষাদান কৰিলে, তেওঁলোকো এতিয়া মোৰ ৰিজাল্টৰ কাৰণে তেওঁলোকো সুখী হৈছে। আৰু মই সকলোৰে মুখত যেতিয়া হাঁহি বিৰিঙাব পাৰিছোঁ, মোৰো অলপ আনন্দ পাইছোঁ। মই ব্ৰহ্মপুত্ৰ জ্যেষ্ঠ মাধ্যমিক বিদ্যালয়ৰ পৰা 84.2% নম্বৰে উত্তীৰ্ণ হৈছোঁ। ভৱিষ্যতে মই এগৰাকী শিক্ষয়িত্ৰী হোৱাৰ সপোন আছে। হয় আমাৰ ঘৰটো অতি পিছপৰা অঞ্চলত অৱস্থিত, মাজত নদীখন আছে আৰু আমাৰ মহাবিদ্যালয়কো বহুত দূৰ হয়। বহুত কষ্ট কৰি পেলাই পঢ়িছিলোঁ, নৈত কেতিয়াবা নিজেই নাও মাৰি যাওঁ, তেনেকৈ কষ্ট কৰি মেলি পঢ়িছিলোঁ। আৰু মহাবিদ্যালয়খন যিহেতু আমাৰ ভেঞ্চাৰ হয়, গভৰ্ণমেণ্টেল নহয়, গতিকে আমাৰ বাইদেউহঁতে বিনা বেতনে আমাক যি কষ্টৰে শিক্ষাদান কৰিলে, তেওঁলোকো এতিয়া মোৰ ৰিজাল্টৰ কাৰণে তেওঁলোকো সুখী হৈছে। আৰু মই সকলোৰে মুখত যেতিয়া হাঁহি বিৰিঙাব পাৰিছোঁ, মোৰো অলপ আনন্দ পাইছোঁ। মই ব্ৰহ্মপুত্ৰ জ্যেষ্ঠ মাধ্যমিক বিদ্যালয়ৰ পৰা 84.2% নম্বৰে উত্তীৰ্ণ হৈছোঁ। ভৱিষ্যতে মই এগৰাকী শিক্ষয়িত্ৰী হোৱাৰ সপোন আছে।